हेलो कविता विशिष्ट कवि गीतांजलि बरकटकी भगवतीर तेखेतर कविता पुथि जोनाकत गुणगुण सेई कविता पुथिर पराय एटि मोर भाल लगा कविता मय निर्वाचन करि लैछु। तेखेतर कवितार शिरोनाम पेंडुलम। স্মৃতিয়ে ধুৱাই নিয়া নীৰৱ নিজন নিশাত তাই বহিৰয়ে অকল হৰে এভকু শূন্যতা সৱতি জীৱনৰ ঘাত প্ৰতিঘাতেৰে কোঙা কৰা তাইৰ শৰীৰত তেওঁ আহিলেই প্ৰাণত সজীৱতা নামিছিল কিন্তু তাইর জীবন সচা অর্থত কোনো দিনেই নাহিল অপেক্ষা আছিল কিন্তু প্রাপ্তি নাছিল কোনো দিনে ঠক প্রবঞ্চনা অনাদর অবহেলায় তাই জীবনের প্রাপ্তি আছিল তাই যেন এটি চাবি দিয়া পুতলা কিছু সময় খেলি মন ভরিলে দলিয়াই পেলোয়া মনত তাইৰ অলেখ ভাৱৰ বুৰবুৰণি সমিধানহীন কিছু প্ৰশ্ন মনত পৰে তাইৰ শীতৰ সেমেকা ৰাতিৰ কথা হাতেৰে নোচোৱাকৈ চকুৰে চুই চোৱাৰ কথা আজি তাই তেনেই যথৰ দেহত তাইৰ শত যোজন খোজৰ ভাগৰ তাই এতিয়া আজোককাৰ দিনৰ আও পুৰণি ঘৰে কাটাবোৰ ঠিকেই আছে যদিও অৱহেলিত অনাদৃত পেণ্ডুলাম যেন হৈ এনেহে ওলমি আছে।